অসুবিধা একাউণ্ট সম্পূৰ্ণ চাইছে গহনা গাঁঠৰি কিবা মানে যি আছে আৰু একো বাদ ৰখা নাই সম্পূৰ্ণ তন্নতন্ন তালাচী বুলি শব্দটো মই ক'ব পাৰোঁ হত্যাকাণ্ড সংগতিখিনি আমাৰ দৃষ্টিত পুলিচৰ দৃষ্টিয়ে কেনেকে চাইছে নাজানো আমি সাধাৰণ মানুহ হিচাপে আমাৰ দৃষ্টিত সেইখিনি আমি একো দেখা নাপাওঁ আপোনালোকক কিবা সুধিছে নেকি বহুত খোজ কৰা নাই আমাৰ অকৰা লাগি বহি আছো আমি কি জানো অকৰা মানুহ কিন্তু যিগৰাকী জাহাংগ যিগৰাকী জাহাংগী বিগত পাঁচ বছৰ ধৰি তেওঁলোকৰ ব্যৱসায়িক সংক্ৰান্ততে হওক বা ৰাজনীতি হিচাপে হওক তেওঁলোকক অতি ঘনিষ্ঠ বুলি ক'ব পাৰে আমি সেই বিষয়ে একো নাজানো আমি অকৰা লাগে বহি আছো আমি কি জানো অকৰা মানুহ পাইছো বুলি কৈছে একো পাইছো বুলি কোৱা নেকি কিবা পেন কাৰ্ড নে কিবা এটা নিছো বুলি কৈছে আৰু নাই কোৱা বুলি ভিডিঅ'টো চাই অনুমান কৰিব পাৰিছে যে সুনীল গগৈ ঘৰত তালাচী বহুত বাৰ তালাচী কৰি আছে আপোনালোকে নিশ্চয় গম পাইছে তেওঁলোকে দুটা ঘৰতে তালাচী কৰিছে কিজানিবা ক্লু পায় কাৰণ ইমান বেছি ভয়ংকৰ এটা ঘটনা সংঘটিত হ'ল আৰু গাঁৱৰ ওচৰ চুবুৰীয়া সকলোকে সুধিছে যে এই ঘটনাটো কেনেকৈ সংঘটিত হ'ল কি জানে সেই ৰাতি কি হৈছিলে গতিকে আমাৰ অসম আৰক্ষী আৰু চি আই ডি দল সম্পূৰ্ণৰূপে এই ঘটনাটোক লৈ পেলাই তদন্ত কৰি আছে কিন্তু সুনীল গগৈ ক'ত পলাতক আছে আৰু জাহাংগীৰৰ চীৰ্ণমুণ্ড ক'ত এতিয়ালৈকে কিন্তু উলিয়াব পৰা নাই সঁচাকৈ বহুত বেছি ভয়ংকৰ ঘটনা কাৰণ যিটো কাণ্ড কৰি থৈ গ'ল যিটো সুনীল গগৈ ঘৰৰ পিছফালে চীৰ্ণমুণ্ডতে জ্বলন্ত অৱস্থাত উদ্ধাৰ সেই মৃতদেহটো কাৰ ৰিপ'ৰ্টেহে প্ৰমাণ কৰিছে জাহাংগীৰ বুলি এনেই ধৰিবই নোৱাৰিলে সুনীল গগৈ পত্নীকো নেদেখালে কাৰণ চাব পৰা অৱস্থান নাই আৰু সকলোৱে এটাই ভাবি আছে যি নেকি এই দেহটো জাহাংগীৰৰ নহয় কাৰণ জোনমণিৰ ক্ষেত্ৰতো ভুল ৰিপৰ্ট দিছিল আপোনালোকৰ নিশ্চয় মনত আছে সেই তেতিয়া সেইটো সময়ত বহুত বেছি ভিডিঅ' নিউজত প্ৰচাৰ হৈ আছিলে ভুল ৰিপৰ্ট দিছিলে কিন্তু এই যে জাহাংগীৰটো নহ'বও পাৰে ভুল ৰিপৰ্ট দিব পাৰে গতিকে আৰু গাঁওবাসীসকলে এই দেহটো সুনীল গগৈ বুলিয়ে বিশ্বাস কৰি আছে কাৰণ সুনীল গগৈলৈহে হত্যাৰ ভাবুকি আহিছিল আৰু তেওঁলোকে সুনীল গগৈৰ নীতি নিয়মৰ মতেদি সৎকাৰ কৰি দিলে সকামো পাতিলে আৰু পত্নী পুত্ৰ কেতিয়াও বিশ্বাস নকৰে যে এইটো জাহাংগীৰৰ বুলি সেইকাৰণেতো অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যদি বিশ্বাস হোৱা নাই তেতিয়াহ'লে আপুনি হায়দৰাবাদ যাওক সুনীল গগৈ পত্নীক কৈছে যে বৈজ্ঞানিকসকলৰ লগত কথা পাতক আৰু আপুনিও টেষ্ট কৰিব পাৰিব গতিকে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াইও কৈছে গতিকে আহাংগীৰৰ বুলি যেতিয়াৰ পৰাই গম পালে তাৰপিছৰ পৰাই যে সুনীল গগৈ পলাতক আছে তাৰপিছৰ পৰাই এই ঘটনাটোৰ তদন্ত আৰম্ভ কৰিছে আৰু এই ঘটনাটোৰ লগতে সুনীল গগৈ জড়িত আছে সেই কথাটো কেনেকৈ প্ৰমাণ কৰিলে যেতিয়া সংযুক্তা পৰাশৰে যেতিয়া ঘটনাটো হোৱাৰ পিছত সুনীল গগৈ ঘটনাস্থলীলৈ কুকুৰটো চি আই ডি কুকুৰটো লৈ গৈছিল তাৰ কিনাৰত পৰি আছিলে সুনীল গগৈ কাপোৰ আৰু সেই কাপোৰ শুঙি পেলাইছোঁ কুকুৰটো সুনীল গগৈ ঘৰৰ ফালে গৈছিলে আৰু তেতিয়াই অনুমান কৰিছে যে এই ঘটনাটোৰ লগত সুনীল গগৈয়ো সম্পূৰ্ণৰূপে জড়িত আছে কাৰণ চি আই ডি কুকুৰজনৰ অংগী ভংগী কেনেকুৱা কেনেকুৱা ধৰণৰ ট্ৰেইনিং দিলে কেনেকুৱা কি ৰিয়েক্ট আমি সেইবোৰ বুজি নাপাম কিন্তু এই আৰক্ষীসকলে এই কথাটো গম পাইছে যে এই ঘটনাটো সুনীল গগৈ জীৱিত আছে আৰু সুনীল গগৈ মানে এই ঘটনাটোৰ লগত সম্পূৰ্ণৰূপে জড়িত আছে আৰু আপোনালোকেতো নিশ্চয় গম পাইছে পুষ্পা গগৈ সুনীল গগৈ ঘৈণীয়েকক কৈছেগৈ আপুনি বগা সাজ সংযুক্ত পুৰসাৰে কৈছে আপুনি বগা সাজ এৰওক আপোনাৰ হাজবেণ্ড যি আছে গতিকে ৰাইজে এইটো কথা বেয়া পাইছে যে মানসিক আঘাত দিয়া যেন অনুভৱ হৈছে যদি যি আছে তেতিয়াহ'লে আনি দিয়ক আৰু তেওঁ কেনেকৈ যি আছে বুলি ক'লে কাৰণ কোনো ধৰণৰ তেওঁ কোনো তথ্য নাই তেওঁৰ হাতত কোনো ধৰণৰ প্ৰমাণ নাই গতিকে তেওঁ যদি কিবা ক্লু পাইছেগৈ প্ৰমাণ পাইছে কিবা টেলিফোন পাইছে তেওঁ ৰাজহুৱা কৰক নহয় জানো গতিকে এতিয়ালৈকে চি আই ডি অ কোনো ধৰণৰ তথ্য ৰাজহুৱা কৰা নাই কিন্তু এইটো তদন্ত কৰি আছে এনেকুৱা এটা ভয়ংকৰ ঘটনা আৰু আজিকালি এটাৰ পিছত এটা ঘটনা হৈয়ে থাকে গতিকে মানে আৰক্ষীসকলে মানে কিবা কিবা হৈ যায় এটা ঘটনা তদন্ত কৰিব আৰু ঘটনা ওলাই যায় গতিকে এটাই জানো যে অতি সোনকালে হত্যাকাৰী ওলাওক আৰু গতিকে ফাঁচিৰ ব্যৱস্থা কৰক নহ'লেবা এনেকৈ আৰু অপৰাধীকাৰ প্ৰশ্ৰয় দি থাকিলেতো লাভ নহ'ব যেনেকৈ জোনমণিৰ ক্ষেত্ৰত যেনেকৈ সকলো জানিও চকু মুদা কুলিদৰে হৈ থাকিলে প্ৰশ্ৰয় নি মানে গুৰুত্ব নিদিলে গতিকে অপৰাধী অসমখন ভৰি পৰিছে গতিকে আমি এটাই জানো যে মানে কি যে উচিত বিচাৰ কৰক দুখীয়ে যাতে ভাল মদেদি শাস্তি পায় ঠিক আছে মই ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যেনেকৈ ক'বলগীয়া আছে কমেণ্ট কৰিব